ৰাজ্যৰ ক্ৰীড়া জগতত এক নতুন দিগন্তৰ সূচনা কৰি 1 নৱেম্বৰৰ পৰা অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত অনুষ্ঠিত হৈছে খেল মহাৰণ। ৰাজ্য চৰকাৰে অসমৰ চুকে কোণে লুকাই থকা প্ৰতিভাৱান খেলুৱৈসকলক বাছনি কৰি আগবঢ়াই লৈ যাবলৈ খেল মহাৰণ কাৰ্যসূচীৰ আৰম্ভ কৰিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ নলবাৰী জিলাৰ টিহু উন্নয়ন খণ্ডৰ অন্তৰ্গত 46 নং পূব নামবৰভ গাঁও পঞ্চায়তৰ মিলন হাইস্কুল খেলপথাৰত মঙলবাৰৰ পৰা খেল মহাৰণ আৰম্ভ হৈছে। পঞ্চায়ত এলেকাটোৰ অন্তৰ্গত কেইবাখনো স্কুলৰ ছাত্ৰ ছাত্ৰীয়ে মিলন হাইস্কুল খেলপথাৰত বিভিন্ন খেলত অংশগ্ৰহণ কৰে। অসম চৰকাৰৰ ক্ৰীড়া প্ৰতিযোগিতাখনত আছে ফুটবল, কাবাডী, খো খো আৰু ভলীবলৰ লগতে বিভিন্ন খেল। উক্ত খেলত বিভিন্ন স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে অভিভাৱক, 46 নং পূব নামবৰভাগ গাঁও পঞ্চায়তৰ মুৰব্বীসকল আৰু ৱাৰ্ড সদস্যসকলৰ লগতে অঞ্চলৰ বিভিন্ন গণ্য মান্য ব্যক্তিসকল উপস্থিত থাকি খেলসমূহৰ পৰিচালনা কৰি আগুৱাই লৈ যোৱা পৰিলক্ষিত হয়। পোনপ্ৰথমে মই অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ, যিহেতু আমাৰ গাঁও অঞ্চলত এই খেল মহাৰণৰ প্ৰতিভাবিলাক লুকাই আছে আৰু এই লুকাই থকা সম্পদখিনি আজি উলিয়াই আনিছে। আমাৰ একেলগে ধৰি লওক স্কুলৰ ছাত্ৰ ছাত্ৰী এনেকৈ এখন প্ৰকাণ্ড ফিল্ডত খেলা এটা সুযোগ পোৱা নাছিল, যিহেতু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই খেলৰ সুযোগটো দিছে। আৰু লগতে আমি যিখিনি স্কুল হাই লেভেল বা ল' লেভেলৰ যিখিনি এম ই ছেকশ্যনৰ সেইখিনিকো আমি নাম ৰেজিষ্টাৰ কৰিবলৈ আগবঢ়াই আনিছোঁ। আৰু ইয়াত ইমান ধুনীয়াকৈ এইখন খেলপথাৰত খেলিছে যে প্ৰতিটো খেলে আমাৰ 4টাকৈ খেল ইয়াত অংশগ্ৰহণ হৈছে। আৰু ইয়াৰ পিছতে আহিব আমাৰ মানে সাংস্কৃতিক মহাসংগ্ৰামো আহিব, ইয়াত বহুতে যোগদান কৰিছে। ইয়াত মানে খেলৰো এতিয়া 12 লৈ আমাৰ এতিয়া খেল খেলিয়ে আছে ফুটবল খেলা, আৰু লগতে ল'ৰাৰ লগতে ছোৱালীবিলাকো সমানে অংশগ্ৰহণ কৰিছে, কাবাডী কৰিছে, মানে ভলীবলত কৰিছে, আৰু লগতে আমাৰ খো খো খেলাব। যিহেতু আমাৰ যিটো খো খো খেল আমাৰ ইয়াত কোনো জনাই নাছিলে, এইবাৰ আমাৰ খো খো খেলিব আমাৰ পূব নাম্বাৰভাগ জিপিৰ পৰা। এইখিনি আমি বহুত আনন্দিত হৈছোঁ, আমি জিপিৰ ফালৰ পৰাও যিখিনি নাম ৰেজিষ্টাৰৰ তালিকা আমাৰ মানে 1000-2000 হৈয়ে গৈছে, সেইখিনিৰ মানে আমি খুব আনন্দিত। সেইকাৰণে আজি এই খেল আৰম্ভ হৈছে আমাৰ পূব নাম্বাৰভাগ জিপিৰ। আমাৰ সকলো শিক্ষক শিক্ষয়িত্ৰী আৰু লগতে মোৰ কৰ্মীবৃন্দ আছে জিপিৰ, আৰু লগতে মেম্বাৰসকল আছে, এই সকলোৱে আমি ইয়াত সহযোগ কৰিছোঁ, আজি এতিয়া খেল চলি আছে। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।